যে চাকৰিভিউৰ মানুহৰ মাজত পৰিৱৰ্তন চিন্তা কৰক আগতে যেতিয়া মই কোনোবা সমষ্টিত আহো মোৰো হৈ গ'ল বহুত দিন চাওঁতে চাওঁতে মোৰ বিধানসভাতে তেইছটা বছৰ হৈ গ'ল দুহেজাৰ একত মই বিধায়ক হৈছিলো আগতে য'তে যাওঁ চাকৰি এপ্লিকেশ্যন এতিয়া মানুহে জানে যে চাকৰি ৰাজনীতি কৰা মানুহে নিদিয়ে চাকৰি যোগ্যতা আৰু মেধাৰ ভিত্তিতে চাকৰি হব এইখন অসম তেনেকে চলিব আৰু মানুহে আদৰি লৈছে অসমৰ জাতীয় জীৱনলৈ ভাবিব নোৱাৰা পৰিৱৰ্তন আহিছে বাস্কা জিলা বড়োলেণ্ড অঞ্চলৰ এখন সৰু জিলা তাত কেইদিনমান আগত মই যাওঁতে স্কুলৰ সন্মুখত লৰা ছোৱালী দেখি গাড়ী ৰখাই লৰা ছোৱালীৰ লগত কথা পাতিলো মাক ক্লাছ ক্লাছ হয়নে বোলে নহয় আজিকালি ক্লাছ ট হয় কাৰণ পঢ়া শুনা নকৰিলে চাকৰি নাপাম নহয় গতিকে আমিয়ে আজিকালি ক্লাছবোৰ ছাৰসকৈ কৰোৱাওঁ আমি পঢ়ো ক্লাছ মিছ নকৰো যোৱা পৰহি মই ধেমাজিত আহিছো ল'ৰা ছোৱালীবিলাকে কৈ আছে ছাৰ ষ্টেডিয়ামখনত মাতি পেলাই দিয়ক মানে ইহঁতক আকৌ ষ্টেডিয়ামত মাতি কিয় লাগে চেহেৰা দেখিলেতো খেলুৱৈ যেন নালাগে মই বোলো তহঁতি কি খেল বাবা বোলে আমি নেখেলো পুলিচত দৌৰিব লাগে নহয় ৰাতিপুৱা প্ৰেক্টিচ কৰিব লাগে সেইকাৰণে আমাক ষ্টেডিয়াম লাগে তাৰমানে দুটা বছৰৰ ভিতৰতে মানুহৰ মাজত